নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অসমীয়া গৃহিণী চেনেলটোলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ পোন প্ৰথমতে মই আটাইলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা তথা হিয়া ভৰা ওলগ জনালোঁ এই বছৰটো যাতে সকলোৰে সুখ শান্তি আৰু হাঁহি ধেমালিৰ মাজেৰে অতিবাহিত হয় নেদেখাজনৰ ওচৰত তাকে প্ৰাৰ্থনা কৰিলোঁ এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আজি এটা কেক ৰেচিপি লৈ আহিছোঁ আশা কৰোঁ সকলোৱে মৰম চেনেহৰে আঁকোৱালি ল'ব আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব কেক বনাবলৈ মই ইয়াতে এনেকুৱা কাপেৰে ময়দা লৈছোঁ এক কাপ প্ৰথমতে এক কাপ লৈ লৈছোঁ লাগিলে মই আৰু ল'ম ইয়াতে কাৰণ মোৰ কাপটো সৰু সেইকাৰণে আৰু লাগিব তাৰপিছত এনেকৈ এই আধা কাপ মই গাখীৰ লৈছোঁ আধা কাপ মই ৰিফাইন তেল লৈছোঁ এক কাপ মই চেনি লৈছোঁ এটা কণী লৈছোঁ এটা কণীৰে মই আজি কেক বনাম আৰু এয়া অকণমান মই বেকিং পাউডাৰ লৈছোঁ বিস্কুট এক পেকেট লৈছোঁ সৰু বিস্কুট মই হাতেৰে গুৰি গুৰি দিম আৰু অকণমান ইলাচিৰ গুড়ি লৈছোঁ এইখিনি ধুনীয়াকৈ সানি ল'ম গোটেইখিনি যাতে ধুনীয়াকৈ মিক্স হৈ যায় ইয়াতে যদি ময়দাৰ দৰকাৰ হয় অকণমান মই ময়দা দিম একেবাৰে সহজ পদ্ধতিত বনাব লৈছোঁ এইখিনি বিস্কুটখিনি মই মিক্সিৰ গ্ৰাইণ্ডাৰত দিলে ধুনীয়া গুড়ি হৈ গ'ল হয় কিন্তু মই হাতেৰে এনেকৈ দিছোঁ 15 মিনিট পিছত এয়া মোৰ কেকৰ বেটাৰখিনি ৰেডি হৈ গৈছে এতিয়া মই এনেকুৱা কফি গিলাচ লৈছোঁ এনেকৈ মুচি ল'ম মই গোটেইকেইটা গিলাচ মুচি এই ৰিফাইন দি লৈছোঁ এতিয়া মই ইয়াতে কেকৰ বেটাৰখিনি দিম কেকৰ বেটাৰখিনি ঠিক ওপৰলৈ দিব নালাগে কাৰণ যিহেতুকে ইয়াতে বেকিং সোডা দিয়া হৈছে এইখিনি নিজে ফুলি যাব ওপৰলৈ আহিব এয়া মই এনেকৈ আধা আধাকৈ দি লৈছোঁ মই কেৰাহীত পানী অলপ উতলিবলৈ দিছিলোঁ আৰু ইয়াতে এনেকুৱা ষ্টিক এডাল দিছোঁ এতিয়া মই কাঁহী এখন ওপৰত দি ল'ম এতিয়া কেককেইটা মই এনেকৈ এটা এটাকৈ বহাই দিম গেছটো একেবাৰে মিডিয়াম ফ্লেমত দি থৈ দিছোঁ এতিয়া মই এনেকৈ কাঁহী এখনেৰে ঢাকি 20 মিনিটমান ৰাখি দিম মোৰ কেকখিনি হৈছে নে চাবৰ কাৰণে এনেকুৱা শলা এডাল লৈছোঁ শলাডালত যদি লাগি আহে তেতিয়াহ'লে বুজি পাম কেকটো হোৱা নাই এয়া মোৰ লগা নাই গতিকে কেকটো হৈছে এতিয়া মই কেককেইটা নমাই থ'ম এয়া মোৰ কফি কাপ কেক ৰেডি হৈ গ'ল দেখিছেনে কিমান ধুনীয়া স্পঞ্জি হৈছে আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাবলৈ নাপাহৰিব